এই ফুলদানিকেইটা দেখা পাইছে, ফুলদানিকেইটা এইকাৰণে দেখুৱালোঁ কাৰণ এই ফুলদানিকেইটা মই বনাইছোঁ কিন্তু চিন্তাটো মোৰ নহয়, চিন্তা কৰিছে কোনোবাই। গতিকে চাওকচোন এই ফুলদানিকেইটা যিজনে মনতে ভাবি উলিয়াইছে তেওঁ মাইণ্ডটো কিমান ক্ৰিয়েটিভ। গতিকে আমি দেখিছোঁ যে প্ৰিমিটিভ অৱস্থাৰ পৰাই মানুহে কি কৰিছে, প্ৰথমতে জংগলত বাস কৰিছিলে। এই যে হিউমেন বিং, এইটো ভেৰি কিউৰিয়াছ মাইণ্ডৰ কাৰণে মানুহে আজি কি হৈছে, জংগলৰ পৰা আহি এখন মডাৰ্ণ ছ'চাইটি বসবাস কৰিবলৈ লৈছে। অতীজৰে পৰা মানুহে বিভিন্ন পৰিৱেশবিলাক তেওঁলোকে অবজাৰ্ভ কৰিছে, যেতিয়া সমস্যাৰ সন্মুখীন হৈছে তেতিয়া তেওঁলোকে সেই সমস্যাবিলাক ছল্ভ কৰিবলৈ চেষ্টা কৰিছে। লাহে লাহে মানুহে কি কৰিলে, প্ৰথমতে ধৰ্মৰ কথা কয় বা অলৌকিক কথা কয়, সেই সমস্যাবিলাক বা সেই যিবিলাক অবজাৰ্ভেশ্যন সেইবিলাক তেওঁলোকে এক্সপ্লেনেশ্যন দিবলৈ চেষ্টা কৰিছিলে। কিন্তু তাতো যেতিয়া মানুহ ফেলিয়াৰ হ'ল, তেতিয়া মানুহে চাইণ্টিফিকভাৱে, বৈজ্ঞানিকভাৱে, যুক্তিসংগতভাৱে চিন্তা কৰিবলৈ মানুহে ল'লে, যিটো কাৰণে আজি আমি জংগলৰ পৰা আহি মানৱ জাতি আজি সুন্দৰকৈ এখন মডাৰ্ণ ছ'চাইটিত বাস কৰিছে। গতিকে মোৰ যিটো ভিডিঅ' টিচিং অব্লিক ৰিচাৰ্চ এপ্টিটিউড ভিডিঅ' নম্বৰ 1, মই তাত আপোনালোকক ৰিচাৰ্চ মানে কিছুমান কনচেপ্টৰ কথা কৈছিলোঁ। আজি মোৰ ভিডিঅ' নম্বৰ 2ত মই এটা নতুন কনচেপ্টৰ কথা ক'বলৈ আহিছোঁ, সেয়া হৈছে হাইপ'থেচিছ। হোৱাট ইজ হাইপ'থেচিছ আমি চাওঁ আহকচোন। হাইপ'থেচিছ, এ হাইপ'থেচিছ ইজ এ টেণ্টেটিভ প্ৰেডিকশ্যন অৰ এক্সপ্লেনেশ্যন অফ দ্য ৰিলেশ্যনশ্বিপ অফ টু ভেৰিয়েবলছ। ইট ইমপ্লাইজ দেট দিয়াৰ ইজ এ চিষ্টেমেটিক ৰিলেশ্যনশ্বিপ বিটুইন এন ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল এণ্ড এ ডিপেণ্ডেণ্ট ভেৰিয়েবল। হাইপ'থেচিছ হৈছে এটা পূৰ্বানুমান। আমি দৈনন্দিন জীৱনত বহু কথাই অবজাৰ্ভ কৰোঁ আৰু আমি এটা অনুমান কৰি লওঁ। সেই অনুমানটো যদি আমি সত্য বুলি প্ৰমাণ কৰিবলৈ যাওঁ, তেতিয়াহ'লে এটা বৈজ্ঞানিক পদ্ধতিৰে আমি আগবাঢ়িব লাগিব আৰু সেই অনুমানটো সঁচা বুলি প্ৰমাণ কৰিব লাগিব। যে যিটো কথা আমি অবজাৰ্ভ কৰিলোঁ আৰু অনুমান কৰিলোঁ, সেই কথাটো যদি আমি এটা ষ্টেটমেণ্ট আকাৰত লিখি ল'ব লাগিব, সেইটোৱে হৈছে হাইপ'থেচিছ। ইয়াত চাওক এটা উদাহৰণ। হায়াৰ দ্য ইলিটাৰেচি ইন দ্য ছ'চাইটি, হায়াৰ উইল বি দ্য ডিছক্ৰিমিনেশ্যন এগেইনষ্ট উইমেন। সমাজত যিমানেই ইলিটাৰেচি বাঢ়িব সিমানেই ডিছক্ৰিমিনেশ্যন এগেইনষ্ট উইমেন বাঢ়ি থাকিব। এইটো হৈছে অবজাৰ্ভেশ্যন। এই অবজাৰ্ভেশ্যনৰ ওপৰত ইয়াত এটা হাইপ'থেচিছ বা ষ্টেটমেণ্ট আকাৰত লিখি লোৱা হৈছে। ইয়াত চাওক আমাৰ দুটা ৱৰ্ড পাইছোঁ, ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল আৰু ডিপেণ্ডেণ্ট ভেৰিয়েবল। দ্য ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল ৰিপ্ৰেজেণ্টছ ইনপুট অৰ কজেছ দেট ইজ দ্য পটেঞ্চিয়েল ৰিজন ফৰ দ্য ভেৰিয়েশ্যনছ। ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলটো কি হৈছে, ইনপুট বা কাৰণ, যিটো আমি ডিপেণ্ডেণ্ট ভেৰিয়েবলৰ ওপৰত আমি, যাৰ কাৰণে আমি কিবা এটা পৰিৱৰ্তন অবজাৰ্ভ কৰিব পাৰোঁ। পৰিৱৰ্তনটো ক'ত অবজাৰ্ভ কৰোঁ, ডিপেণ্ডেণ্ট ভেৰিয়েবলত। চ' ডিপেণ্ডেণ্ট ভেৰিয়েবল ৰিপ্ৰেজেণ্টছ আউটপুট অৰ আউটকাম হুজ ভেৰিয়েশ্যনছ ইজ বিং ষ্টাডিড। গতিকে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলটো যেতিয়া ইনপুট কৰোঁ, তেতিয়া আমি পৰিৱৰ্তনটো দেখা পাওঁ ডিপেণ্ডেণ্ট, য'ত দেখা পাওঁ সেইটো হৈছে ডিপেণ্ডেণ্ট ভেৰিয়েবল। মই আপোনালোকক আৰু এটা উদাহৰণ দিওঁ। আমি সাধাৰণতে কওঁ যে তুলসী খালে কাহ ভাল হয়, এইটো এটা অবজাৰ্ভেশ্যন। এই অবজাৰ্ভেশ্যনটো যদি আমি প্ৰমাণ কৰিবলৈ যাওঁ, তেতিয়াহ'লে আমি তাক ষ্টেটমেণ্ট এটা আকাৰত লিখিব লাগিব যে তুলসী খালে কাহ ভাল হয়। আৰু তাক যদি আমি প্ৰমাণ কৰিবলৈ যাওঁ, বৈজ্ঞানিক পদ্ধতিৰে প্ৰমাণ কৰিবলৈ যাওঁ, তেতিয়াহ'লে এই হাইপ'থেচিছটো আমি কি কৰিব লাগিব, হাইপ'থেচিছটোৰ ওপৰত বেছ কৰি আমি ৰিচাৰ্চ আমাৰ ৱৰ্কটো আগবঢ়াই নিব লাগিব। ইয়াত চাওক এক্সট্ৰানিয়াছ ভেৰিয়েবলছ। এক্সট্ৰানিয়াছ ভেৰিয়েবলছ আৰ দ'জ ভেৰিয়েবলছ হুইচ মে ইনফ্লুয়েঞ্চ দ্য ডিপেণ্ডেণ্ট ভেৰিয়েবল। এক্সটাৰ্নেল ভেৰিয়েবল সেইবিলাক ভেৰিয়েবলছ যিবিলাকে নেকি ডিপেণ্ডেণ্ট ভেৰিয়েবলৰ ওপৰত ইনফ্লুয়েঞ্চ কৰে, প্ৰভাৱ পেলায়। ধৰি লওক মই এতিয়া উদাহৰণ দিছিলোঁ যে তুলসী খালে কাহ ভাল হয়,
আমি পরীক্ষা কৰিব বিচাৰিছোঁ এজন বা কেইবাজনো ব্যক্তিক আমি তুলসী খুৱাই চাইছোঁ কাহ হৈ থকাৰ সময়ত সেই সময়ত যদি সেই ৰোগীকেইজনে অন্য ধৰণৰ কাহৰ ঔষধ খাই দিয়ে তেতিয়াহ'লে কাহটো যে তুলসীৰ কাৰণে ভাল হ'ল নে বেলেগ ঔষধৰ কাৰণে ভাল হ'ল সেইটো প্ৰমাণ কৰিব পৰা নাযাব কিন্তু আমাৰ পৰীক্ষাটো আছিলে তুলসী খোৱালে কাহ ভাল হয় নেকি কিন্তু যিহেতু সেইটো সময়ত তেওঁ ঔষধ খালে ঔষধটো হ'ব এক্সট্ৰানিয়াছ ভেৰিয়েবল চ' এন ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল ইজ দ্য কজ এণ্ড ডিপেণ্ডেণ্ট ভেৰিয়েবল ইজ দ্য ইফেক্ট এতিয়া আহক টাইপছ অফ হাইপ'থেচিছ নাম্বাৰ ওৱান চিম্পল হাইপ'থেচিছ ৰিফ্লেক্টছ এ ৰিলেশ্যনশ্বিপ বিটুইন টু ভেৰিয়েবলছ ইণ্ডিপেণ্ডেণ্ট এণ্ড ডিপেণ্ডেণ্ট ভেৰিয়েবলছ চিম্পল হাইপ'থেচিছত কি হয় মানে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল আৰু ডিপেণ্ডেণ্ট ভেৰিয়েবলৰ মাজত এটা চিম্পল ৰিলেশ্যনশ্বিপ দেখুৱায় কাৰ্য কাৰণ আৰু কাৰ্যৰ মাজত এটা সম্বন্ধ মানে ষ্টেটমেণ্টটোত দিয়া হয় চ' উদাহৰণ চাওক হায়াৰ দ্য আনএমপ্লয়মেণ্ট হায়াৰ উড বি দ্য ৰেট অফ ক্ৰাইম ইন দ্য ছ'চাইটি যিমানে আনএমপ্লয়মেণ্ট বাঢ়িব সমাজত সিমান ক্ৰাইম বাঢ়িব গতিকে আনএমপ্লয়মেণ্টটো হ'ব ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল বা সেইটো হৈছে কাৰণ যাৰ কাৰণে মানে ক্ৰাইম বাঢ়ি যায় চ' ক্ৰাইমটো হ'ব ডিপেণ্ডেণ্ট ভেৰিয়েবল নাম্বাৰ টু কমপ্লেক্স হাইপ'থেচিছ ৰিফ্লেক্টছ ৰিলেশ্যনশ্বিপ এমং মোৰ দেন টু ভেৰিয়েবলছ কমপ্লেক্স হাইপ'থেচিছত মানে দুটাতকৈ বেছি ভেৰিয়েবলছৰ মাজত সম্বন্ধটো দেখুওৱা হয় উদাহৰণ হায়াৰ দ্য পভাৰ্টি হায়াৰ দ্য ইলিটাৰেচি ইন এ ছ'চাইটি হায়াৰ উইল বি দ্য ৰেট অফ ক্ৰাইম ইয়াত আমি দুটা ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল পাইছোঁ পভাৰ্টি আৰু ইলিটাৰেচি পভাৰ্টি যদি বাঢ়ে আৰু লগতে ইলিটাৰেচি যদি বাঢ়ে তেতিয়াহ'লে ক্ৰাইমৰ ৰেটটো বাঢ়ে হিয়াৰ টু ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলছ এণ্ড ওৱান ডিপেণ্ডেণ্ট ভেৰিয়েবলছ আৰ ফাউণ্ড পভাৰ্টি আৰু ইলিটাৰেচি হৈছে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল যাক বঢ়ালে বা কমালে ক্ৰাইমটো বাঢ়িব বা কমিব গতিকে ক্ৰাইমটো হৈছে ডিপেণ্ডেণ্ট ভেৰিয়েবল নাম্বাৰ থ্ৰী এ হাইপ'থেচিছ ডেট ইজ একচেপ্টেড টু পুট টু টেষ্ট এণ্ড ৱৰ্ক অন এ ৰিচাৰ্চ ইজ কল এ ৱৰ্কিং হাইপ'থেচিছ এটা হাইপ'থেচিছ যেতিয়া একচেপ্ট কৰা হয় আৰু সেই হাইপ'থেচিছটোৰ ওপৰত বেছ কৰি ৰিচাৰ্চ ৱৰ্ক আৰম্ভ কৰা হয় তেতিয়া তাক ৱৰ্কিং হাইপ'থেচিছ বুলি কোৱা হয় নাম্বাৰ ফ'ৰ অল্টাৰনেটিভ হাইপ'থেচিছ ইফ এ ৱৰ্কিং হাইপ'থেচিছ ইজ প্ৰুভড ৰং অৰ ৰিজেক্টেড আনাডাৰ হাইপ'থেচিছ ইজ ফৰ্মুলেটেড টু ৰিপ্লেচ দ্য ৱৰ্কিং হাইপ'থেচিছ টু বি টেষ্টেড টু জেনেৰেট দ্য ডিজায়াৰ্ড ৰিজাল্ট গতিকে ৰিচাৰ্চ ৱৰ্কত এটা হাইপ'থেচিছৰ ওপৰত বেছ কৰি ৰিচাৰ্চ ৱৰ্ক আৰম্ভ কৰাৰ পিছত যে হাইপ'থেচিছটো যদি কিবা কাৰণে মানে ধৰি লওক ডাটা কালেকশ্যন কৰিব নোৱাৰিলে বা কিবা কাৰণে তাক ছাপ'জ ষ্টেটিষ্টিকেল নিউমেৰিকেলছত তেওঁ তাক ট্ৰেন্সফাৰ কৰিব নোৱাৰিলে এনেকুৱা বিভিন্ন কাৰণত এটা হাইপ'থেচিছ ৰিজেক্ট হ'ব পাৰে মানে প্ৰুফ কৰাৰ অসুবিধা যদি থাকে তেতিয়াহ'লে হাইপ'থেচিছটো ৱৰ্কিং হাইপ'থেচিছটো ৰিজেক্ট হ'ব আৰু তাৰ সলনি কি কৰিব এটা নতুন যি হাইপ'থেচিছ লোৱা হ'ব তাক অল্টাৰনেটিভ হাইপ'থেচিছ বুলি কোৱা হ'ব যিটোৰ ওপৰত বেছ কৰি ডিজায়াৰ্ড ৰিজাল্টটো উলিয়াবলৈ যত্ন কৰা হ'ব নাম্বাৰ ফাইভ এনাল হাইপ'থেচিছ এইটো ইম্পৰ্টেণ্ট এনাল হাইপ'থেচিছ ইজ এ হাইপ'থেচিছ ডেট এক্সপ্ৰেছ ন' ৰিলেশ্যনশ্বিপ বিটুইন ভেৰিয়েবলছ নাল হাইপ'থেচিছক আমি এইচ অ' চিহ্নৰে চিহ্নিত কৰোঁ চ' নাল হাইপ'থেচিছত কি হয় ৰিলেশ্যনশ্বিপ নাই বুলি স্বীকাৰ কৰি লোৱা হয় বা ষ্টেটমেণ্টটো বনোৱা হয় উদাহৰণ চাওক পভাৰ্টি হেজ নাথিং টু ডু উইথ দ্য ৰেট অফ ক্ৰাইম ইন দ্য ছ'চাইটি পভাৰ্টি মানে সমাজৰ যি ক্ৰাইম তাৰ লগত কোনো সম্পৰ্ক নাই বুলি হাইপ'থেচিছ নাল হাইপ'থেচিছটো বনাইছে গতিকে নাল হাইপ'থেচিছ নেগেটছ এছ'চিয়েশ্যন বিটুইন ভেৰিয়েবলছ ভেৰিয়েবলছৰ মাজত ৰিলেশ্যন নাই বুলি নাল হাইপ'থেচিছত কোৱা হয় গতিকে নাল হাইপ'থেচিছটো যদি ৰিজেক্ট হয় বা ডিছপ্ৰুভ হয় তেতিয়াহ'লে তাৰমানে ৰিলেশ্যনশ্বিপটো আছে বুলি ধৰি লোৱা
হ'ব। তাৰপিছত আহক নম্বৰ ছিক্স, এ হাইপ'থেচিছ ডেট কেন বি ভেৰিফাইড ষ্টেটিষ্টিকেলি আৰ ন'ন এজ ষ্টেটিষ্টিকেল হাইপ'থেচিছ। কেতিয়াবা কিছুমান হাইপ'থেচিছ বা ষ্টেটমেণ্ট আমি নিউমাৰিকেলছত বনাই লওঁ বা ষ্টেটিষ্টিকেল ফৰ্মছত বনাই লওঁ, গতিকে সেই যিটো হাইপ'থেচিছ নিউমাৰিকেল ফৰ্মত বনাই লোৱা হয় বা ষ্টেটিষ্টিকেল ফৰ্মত বনাই লোৱা হয় আৰু ষ্টেটিষ্টিকেল প্ৰচিডিউৰ বা টেকনিক্স দি তাক প্ৰুফ কৰা হয় তাকে ষ্টেটিষ্টিকেল হাইপ'থেচিছ বুলি কোৱা হয়। ষ্টেটিষ্টিকেল হাইপ'থেচিছ এইটো এটা উদাহৰণ। ইন ষ্টেটিষ্টিকেল হাইপ'থেচিছ ভেৰিয়েবলছ আৰ ট্ৰেন্সফৰ্ম ইনটু কোৱাণ্টিটেটিভ চাব ভেৰিয়েবল টু টেষ্ট ইট ষ্টেটিষ্টিকেলি। গতিকে ইতিমধ্যে কৈ আহিলোঁ যে মানে ষ্টেটিষ্টিকেল হাইপ'থেচিছত কি হয়, হাইপ'থেচিছটো ট্ৰেন্সফৰ্ম কৰি লোৱা হয় কোৱাণ্টিটেটিভ চাব ভেৰিয়েবলছত, মানে নাম্বাৰছত তাক ট্ৰেন্সফাৰ কৰি লোৱা হয়, তাকেই ক'ব ষ্টেটিষ্টিকেল হাইপ'থেচিছ। নাম্বাৰ ছেভেন, এ হাইপ'থেচিছ ডেট কেন বি ভেৰিফাইড লজিকেলি আৰ ন'ন এজ লজিকেল হাইপ'থেচিছ। কিছুমান হাইপ'থেচিছ আছে যিটো আমি লজিক পুট কৰিলে আমি হাইপ'থেচিছটো মানে প্ৰমাণ কৰিব পৰা যায় তাকে লজিকেল হাইপ'থেচিছ বুলি কোৱা হয়। চ' মই এতিয়া ক'বলৈ ওলাইছোঁ এই ফুলদানিকেইটা কিহেৰে বনোৱা হৈছে। এই ফুলদানিকেইটা ফটা কাপোৰ আৰু চিমেণ্ট আৰু বালি দি বনোৱা হৈছে। নিশ্চয় ভাল লাগিছে, আপোনালোকেও ট্ৰাই কৰিবচোন বনাবলৈ। ধন্যবাদ। আৰু মোৰ এই ভিডিঅ'টো যদি ভাল লাগিল আপোনালোকে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব আৰু বেল আইকনটো টিপিবলৈ নাপাহৰিব। ধন্যবাদ।